নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ অন্য এটি ভিডিঅ'লৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি এটা খুব সোৱাদ লগা আৰু দেখিবলৈও ধুনীয়া পিঠা ৰেচিপি এটা লৈ আহিছোঁ। তেনেহ'লে আহকচোন পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এই পিঠাবিধ বনাবৰ কাৰণে মই প্ৰথমতে এনেকুৱা কাপেৰে মই 2 কাপ পিঠাগুড়ি লৈছোঁ আৰু যাক যিমান লাগে সেই অনুপাতে বনাব পাৰে। আৰু যেহেতুকে আমাৰ মানুহ কম সেইকাৰণে মই অকণমানকৈ বনাম। আৰু এয়া একেটা কাপেৰে 1 কাপ গুড় লৈছোঁ আৰু 4 চামুচমান পাউডাৰ গাখীৰ লৈ লৈছোঁ। আৰু এতিয়া ইয়াত 2 চামুচ মই ৰিফাইন দিম। আৰু গোটেইখিনি বস্তু মই খুব ধুনীয়াকৈ সানি ল'ম যাতে ধুনীয়াকৈ মিহলি হৈ যায়। আৰু গুড়খিনি গোটা গোটা হৈ থাকেতো সেইকাৰণে গুড়খিনিও মই ভাঙি ল'ম। আৰু এতিয়া ইয়াত গাখীৰ দিলোঁ আৰু গাখীৰ দি অকণমানকৈ মই সানি ল'লোঁ। আৰু আমি যে সেই কেটেলি মুখত দিয়া পিঠা কেইটা বনাওঁ আৰু সিমান জোখতে ৰাখি দিছোঁ। আৰু এনেকুৱা বটলৰ ঢাকনি এখনত মই পিঠাকেইটা চেপ দিছোঁ। আৰু দেখাত ধুনীয়া হ'বৰ কাৰণে চেৰি আছিলে আৰু চেৰি কেইটামান কাটি দিছোঁ সৰু সৰুকৈ। চেৰি বা কাজু বাদাম বা বেলেগ বাদামো দিব পাৰি, দেখিবলৈ ধুনীয়া হয়। আৰু এইখিনি মানে অকণমান গাখীৰ বেছিকৈ দি বনাইছিলোঁ, এইখিনিৰ সোৱাদটো অলপ বেছি হ'ব। আৰু গোটেইকেইটা পিঠা মই চেপ দি ল'লোঁ। আৰু এতিয়া মই এনেকুৱা ষ্টীলৰ চালনী এখন লৈ লৈছোঁ আৰু কপাহী কাপোৰ এখন তিয়াই লৈ মই পিঠাকেইটা ওপৰত দি দিলোঁ। আৰু এইফালে গেছত কেৰাহীত পানী গৰম হ'বলৈ দিছিলোঁ আৰু লোহাৰ ষ্টিক এডাল দি দিলোঁ আৰু সেই কপাহী কাপোৰখনৰে এটা জাপ মই ৰাখি থৈছিলোঁ আৰু সেইখিনিৰে ঢাকি দিলোঁ। আৰু এতিয়া ইয়াত ঢাকনি এখন লগাই দিলোঁ আৰু গেছটো একেবাৰে ল' ফ্লেমত দি দিছোঁ। প্ৰায় আধা ঘণ্টামান পিছত পিঠাকেইটা চেক কৰি চাইছোঁ আৰু খুব ধুনীয়াকৈ সিজি গৈছে পিঠাকেইটা। আৰু এয়া মোৰ পিঠা ৰেডি হ'ল। আৰু সন্ধিয়াৰ চাহকাপৰ কাৰণে মই বনাইছিলোঁ। আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিলে। কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু আপোনালোকে যদি কেতিয়াও বনা নাই এইবাৰ বনাই